আকাশত দেখো শাৰদী জোনা নামিছে অলকা নন্দা। আগবঢ়াই দিছোঁ আপোনালোকলৈ আমাৰ ফালৰ পৰা অনুভৱ কৰা শ্বেৰগাঁও টুৰ এক্সপিৰিয়েঞ্চ। যাত্ৰাটোৰ কোনোবাখিনিত যদি নীলা, আকৌ কোনোবাখিনিত সেউজীয়া, কোনোবাখিনিত যদি বতাহ, আকৌ কোনোবাখিনিত উমাল। সৌটো দেখিছেনে? সেইটো হৈছে চেঁচা ৱাটাৰফল পইণ্ট, যি অৰুণাচল প্ৰদেশলৈ যোৱাৰ বাটত ভালুকপুং টেঙা ৰুটত অৱস্থিত। এই জেগাটো এক প্ৰকাৰে আচলতে ৰোড ছাইড ষ্টপ পইণ্ট বুলিও ক'ব পাৰি, য'ত ৰিলেক্স হোৱাৰ লগতে প্ৰকৃতিৰ মনোৰম সৌন্দৰ্য উপভোগ কৰি ল'ব পাৰি। আৰু ডেফিনেটলি ফটো ভিডিঅ' পৰৱৰ্তী নিশ্চয় সম্পন্ন কৰিব পাৰি। পাহাৰৰ কাষতে সজীৱকৈ বৈ থকা এই ঝৰ্ণাটো দেখিছেনে? এই ঝৰ্ণাটোৱে যাত্ৰাৰ সমস্ত ক্লান্তি ভাগৰ আঁতৰাই যেন দিছিল, তেনেকুৱা অনুভৱ হৈছিল। তাৰ পিছতেই আমি অৰুণাচল প্ৰদেশলৈ যোৱা ৰাস্তাৰ এই পৰিচিত টানেলটোলৈ সোমাই গৈছিলোঁ। টানেলৰ ভিতৰৰ অভিযান্ত্ৰিক কলাৰ এক অন্যান্য দৃষ্টান্ত। একেবাৰে মসৃণ পথ, নিৰাপদ পথচিহ্ন আৰু উজ্বলি থকা লাইটবোৰৰ সহায়ত আমি নিশ্চিন্তভাৱে ছেফলি আগুৱাই গৈ আছিলোঁ। টানেলটো পাৰ হোৱাৰ পিছতেই আনটো ফালে আমি লগ পাইছিলোঁ মিজোৰামৰ পৰা অহা দুজন যাত্ৰী। এই যে কোৱা হয়, যাত্ৰা মানে কেৱল স্থান দেখা নহয়, পথত লগ পোৱা মানুহৰ পৰাও অভিজ্ঞতা বহু ক্ষেত্ৰতে হয়। এয়া শ্বেৰগাঁৱৰ ৰাস্তা। দুয়োফালে চেৰী ফুলবোৰে যেন সপোনৰ ৰং ঢালি ৰাখিছে। পাহাৰৰ বুকুৰ মাজত চেৰী ফুলৰ মায়াময় গোন্ধ নোৰোৱাকৈ নোৱাৰিলোঁ। অলপ সময় তাত ৰৈ চেঁচা বতাহটো অনুভৱ কৰিলোঁ। শ্বেৰগাঁৱৰ বাটেৰে আগবাঢ়োতে পাহাৰৰ দৃশ্যবোৰ চাই থৰ লাগিছিলোঁ। একো শব্দ নাই, কেৱল স্থিৰতা। এয়া হৈছে ওকলে ৰিজৰ্টৰ ভিতৰৰ পৰিৱেশ। এক প্ৰকাৰে ক'ব গ'লে প্ৰকৃতিৰ বুকুত লুকাই থকা এক সুৰক্ষিত স্বৰ্গ। ৰিজৰ্টৰ ভিতৰলৈ সোমাই যোৱাৰ লগে লগে পাহাৰ, নদীৰ সুৰ আৰু চস্কৰং ৱাটাৰফলৰ মায়াময় দৃশ্যই মন স্পৰ্শ কৰিছিল। কাঠৰ কজি ঘৰবোৰ খুব ভাল লগা আছিল। পৰিষ্কাৰ পৰিৱেশত সেইবাবে গৰম চাহ একাপৰ জুতি লৈ তাতে অলপ সময়টোকো ধৰি ৰাখিছিলোঁ। শ্বেৰগাঁৱত গৈ অৱশ্যে এইবাৰ আপেলৰ জুতি লোৱা নহ'ল, কিয়নো তাৰ এই স্থানীয় লোকসকলৰ অনুসৰি জানিবলৈ পালোঁ যে আপেলৰ ছিজন টাইমিং আগষ্ট টু ছেপ্টেম্বৰহে। তথাপিও পাইন গছে আৱৰি থোৱা পাহাৰৰ লগতে চেৰী ফুলৰ গোলাপী আভাস, নদীৰ সুৰীয়া সুৰ, জলপ্ৰপাতৰ উদ্যম, মৃদু বতাহ ইত্যাদিয়ে সকলো আক্ষেপ একেলগতে পূৰাই পেলালে। সঁচা অৰ্থত ক'ব গ'লে প্ৰকৃতিয়ে নিজাকৈ গঢ়ি লোৱা এখন পৃথক পৃথিৱী দেখি আহিলোঁ, য'ত আছিল কেৱল শান্তি আৰু মায়াময় অনুভৱ। ইমানতে শ্বেৰগাঁৱৰ যাত্ৰাৰ অভিজ্ঞতাৰ বৰ্ণনা শেষ কৰিলোঁ। আপুনিও যদি কেতিয়াবা সময় উলিয়াই যাব পাৰে, এবাৰ চাই আহিব বুলি আশা ৰাখিলোঁ। Thank you for watching. Until the next video, take care. Bye-bye.